ভিউয়ার্স ওয়েলকাম টু এসআপ ইউটিউবার আজি মই আপোনালোকলৈ এটা আনবক্সিং ভিডিঅ' লৈ আহিছোঁ এটা স্মাৰ্ট ৱাটছৰ আনবক্সিং যোনটো এইটো আপোনাৰ চাওক বোট কোম্পানীৰ ৱাটছ এক্সটেণ্ড যিটো মই আপোনালোকৰ বোট যোনটো ইহঁতৰ বোট যোনটো ৱেবছাইট সেইটোৰ পৰা কিনিছোঁ মই এইটো কিনিছোঁ আপোনাৰ 2599 টকা এইটো এনেই এতিয়া বৰ্তমান আমাজনত দাম হৈ আছে 3500 টকা কিন্তু মই অফাৰ লগাই বোটৰ পৰা মই 2500 টকাত কিনিছোঁ এই ঘড়ীটো মই লোৱা কাৰণটো হৈছে ঘড়ীটো মই অলপ ভেলু ফৰ মানি লাগিল কাৰণ ইয়াত কেইটামান ফিচাৰ্ছ আছে স্পেচিয়েল ফিচাৰ্ছ এটা হ'ল আপোনালোকৰ এলেক্সা বিল্ট ইন আছে ইয়াত স্মাৰ্ট স্পৰ্টছ ট্ৰেকিং আছে তাৰপিছত হাৰ্ট ৰেট মনিটৰিং আছে শ্লিপ মনিটৰিং আৰু ব্লাড অক্সিজেন যোনটো আজিকালি বেছিকৈ ইম্পৰ্টেণ্ট হৈ গৈছে ব্লাড অক্সিজেন সেইটো মনিটৰিঙো ইয়াত আছে গতিকে এই 3000 টকাত মই এইটো 3000 টকাৰ ভিতৰত আৰু ওচৰে পাঁজৰে এইটো মোৰ ভাল লাগিল গতিকে মই কিনিলোঁ আপোনালোকলৈ এটা আনবক্সিং ভিডিঅ' আনিলোঁ ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই এটা কৈ থওঁ কথা যদি ভিডিঅ'টো ভাল পালে যদি ভাল পাই চাই তেন্তে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথমতে আমি বক্সটোৰ ওপৰত কি কি লিখা আছে তাক চাওঁ আহকচোন এইটো ৱাটছটোৰ ফটোটো আৰু ওপৰত লিখা আছে ইয়াৰ নামটো ৱাটছ এক্সটেণ্ড আৰু তাৰ কাষতে লিখা আছে ইয়াৰ ডিছপ্লে চাইজটো 1.69 কালাৰ ডিছপ্লে ফুল টাচ আৰু তাৰ তলত লিখা আছে ষ্ট্ৰেছ মনিটৰিং আৰু তাৰ তলত লিখা আছে কাষ্টমাইজেবল ৱাটছ ফেচেছ তাৰ কাষৰ ছাইডত লিখা আছে এলেক্সা বিল্ট ইন আৰু ইয়াৰ পিছফালে লিখা আছে পুছ বিয়ণ্ড ইয়ৰ লিমিটছ আৰু ইয়াত কেইটামান ফিচাৰ্ছ লিখা আছে এইকেইটা চাই লওক হাৰ্ট ৰেট ব্লাড অক্সিজেন এণ্ড শ্লিপ মনিটৰিং এইকেইটা এতিয়া বক্সটো আমি অ'পেন কৰোঁ মই বক্সটো আগতে অ'পেন কৰিলোৱেই কিন্তু আনবক্সিঙৰ কাৰণে আকৌ আপোনালোকক খুলি দেখুৱাইছোঁ প্ৰথমতে খোলোতে আমি ইয়াত এইটো ৱাটছটো আৰু ইয়াৰ লগত আছে এডাল চাৰ্জাৰ মেগনেটিক ডক চাৰ্জাৰ এডাল দি ঘড়ীটো পিছফালে এনেকৈ লগাই দি পেলাই চাৰ্জ কৰিব পাৰি এডাল আৰু বক্সটোত কেইখনমান বুকলেটছ আছে যোনকেইখনৰ একো কাম নাই আৰু ইয়াত ৱাৰেণ্টি কাৰ্ড আছে এখন 1 বছৰৰ ৱাৰেণ্টি এতিয়া আমি সব বস্তু সাইড কৰি ৱাটছটোৰ কেনেকৈ অন কৰে কেনেকৈ কানেক্ট কৰে আমি চাওঁ ৱাটছটো মোবাইল লগত কানেক্ট কৰিবলৈ মোবাইলত এটা এপ্লিকেশ্যন ডাউনলোড কৰিব লাগিব সেই এপ্লিকেশ্যনটো আপোনালোকৰ নাম হ'ল বুট ৱেভ যিটো মোৰ অলৰেডি ডাউনলোড কৰা আছে এইটো এপ্লিকেশ্যন এইটো ৰেজিষ্টাৰ কৰিব লাগিব ফাৰ্ষ্ট ৰেজিষ্টাৰ প্ৰচেছটো মই স্কিপ কৰিছোঁ ইয়াত ৱাটছ আৰু ব্ৰেচলেট দুটা আহিব ৱাটছত ক্লিক কৰিব লাগিব ৱাটছত ক্লিক কৰাৰ পিছত ইয়াত ব্লুটুথটো মোবাইলৰ ব্লুটুথটো অন কৰিব লাগিব পাৰ্মিশ্যন ইয়েছ কৰিলোঁ তাৰপিছত এতিয়া ফাইণ্ডিং কৰিছে আৰু ঘড়ীটো ফাইণ্ড কৰি ল'লে এক্সটেণ্ড এতিয়া বাইণ্ডিং হৈ আছে কানেক্ট হৈ গৈছে দেন বাউণ্ড ছাকচেছফুলি এতিয়া আমি এপটো অলপ চাওঁ এপটোত কি কি কৰিব পাৰি এপটোত ইয়াত ডিভাইচত গৈ এইটো এক্সটেণ্ডত গৈ ইয়াত কিছুমান ৱাটছ ফেচেছ আছে যিবিলাক ডাউনলোড কৰিব পাৰি ডিফল্টখিনিৰ বাহিৰেও এইখিনি 50 ৱাটছ ফেচেছ ইয়াত আছে ইয়াৰ পৰা আমি যিকোনো এটা চুজ কৰি ৱাটছটো স্ক্ৰীনত দিব পাৰোঁ এইটো মোৰ ভাল লাগিছে এইটো মই এতিয়া ইয়াত ইনষ্টল কৰিম এড এণ্ড ইনষ্টলত গৈ ডাউনলোডিং ইনষ্টলিং ইয়াত চাওক ইয়াত ৱাটছ ফেচটো আহি গ'ল আৰু এটা চাওক কণ্টিনিউৱাছ হেল্থ মনিটৰিং এইটো এটা ফিচাৰ্ছ আছে যোনটো কণ্টিনিউৱাছ আপোনাৰ হেল্থ HR মনিটৰিং ষ্ট্ৰেছ মনিটৰিং এইবিলাক মনিটৰ কৰি থাকিব এইবোৰ আনেবল কৰিলে আপুনি আনেবল কৰিব পাৰে তাৰপিছত ইয়াত চাওক কিছুমান আছে এলাৰ্ম কৰক আছে আমাজন এলেক্সা কল এলাৰ্ট এই কল এলাৰ্টটো ফিচাৰ্ছটো অন কৰিলে আপুনি যদি মোবাইলটোত যদি ফোন আহে তেন্তে সেই ফোনটো মোৰ ঘড়ীটোতো দেখুৱাব চাওক যিটো মই কাটিব পাৰিম কিন্তু ৰিচিভাৰ চাইলেণ্ট কৰিব নোৱাৰি ৱাটছটোৰ তলৰ পৰা যদি ওপৰলৈ শ্লাইড কৰোঁ তেন্তে কিছুমান শ্বৰ্টকাটছ আপুনি দেখিবলৈ পাব যেনে DND ৱেক জেষ্টাৰ অট'মেটিক ব্ৰাইটনেছ ফাইণ্ডিং ফোন এইবিলাক আৰু ওপৰৰ পৰা যদি তললৈ কৰোঁ ন'টিফিকেশ্যন দেখা পোৱা যায় এতিয়া ন'টিফিকেশ্যন মোৰ অহা নাই তাৰপিছত ৰাইট ছাইডে চুৱাইপ কৰিলে ষ্টেপ কাউণ্ট তাৰপিছত তাৰ কাষত আছে BPM তাৰ কাষত মেজাৰিং তাৰ কাষত আছে আউটডোৰ ৰান এইটো এটা স্পৰ্টছ যোনবিলাক মুড আছে এইবিলাক ৰানিং হাইকিং চাইক্লিং ক্ৰিকেট য়োগা এইখিনি আৰু তাৰ কাষত আছে এলেক্সাটো মই এতিয়া আপোনাক ইউজ কৰি দেখুৱাই আছোঁ এলেক্সা
হাউ আৰ ইউ থিংকিং কৰি আছে চাওক আই হেভ নেভাৰ বিন বেটাৰ থেংক ইউ ফৰ আস্কিং দেখিছে এইটো এনেকৈ এলেক্সা ফিচাৰ্ছটো এনেকৈ কাম কৰে আমি এতিয়া হাৰ্ট ৰেট মনিটৰটো চাম মোক কিমান দেখুৱাই চাওক মোৰ 82 83 84 দেখুৱাই আছে তাৰপিছত যোনটো ৱেক আপ জেষ্টৰ ফিচাৰ্ছ সেইটো চাওঁ আমি 1 ছেকেণ্ড আধা ছেকেণ্ড দিলে হয় বাট আপোনাৰ ভালকৈ কাম কৰি আছে আৰু এটা ফিচাৰ্ছ মই আপোনালোকক দেখুৱাবলৈ গৈছোঁ চাওক কিমানখিনি ফিচাৰ্ছ আছে ব্লাড অক্সিজেন ষ্ট্ৰেছ ৱেডাৰ মিউজিক ষ্টপ ৱাটছ এলাৰ্ম টাইমাৰ ফাইণ্ডিং ফোন চবতকৈ এতিয়া যোনটো পপুলাৰ ফিচাৰ্ছ ব্লাড অক্সিজেন এইটো মই মেজাৰিং কৰিম চাওক মোক কিমান দেখুৱাই 98% 99% এইটো মই কিমান একুৰেট মই নাজানো কাৰণ মই মেডিকেল ইকুইপমেণ্টৰ লগত মই মিলাই চোৱা নাই আৰু কি আছে চাওঁ আমি ষ্ট্ৰেছ মিউজিক ষ্টপ ৱাটছটো চাওঁ আমি ষ্টপ ৱাটছটো এনেকৈ কাম কৰে আৰু এটা ফিচাৰ্ছ আছে হ'ল মিউজিক কণ্ট্ৰল যোনটো আমি মোবাইলৰ পৰা ইয়াৰ পৰা মোবাইলত আমি কণ্ট্ৰল কৰিব পাৰোঁ মিউজিক এটা স্মাৰ্ট ৱাটছত থাকিবলগীয়া গোটেইখিনি ফিচাৰ্ছ এই ঘড়ীটোত আছে 3000 টকাৰ ভিতৰত মই এইটো ৰিকমেণ্ড কৰোঁ আপোনালোকক এইটো আপোনালোকে কিনিব পাৰে প্ৰিমিয়াম ফিল আপোনাক দিব এতিয়া ভিডিঅ'টো মই ইমানতে শেষ কৰিছোঁ বাই বাই